আজি তোমালোকক মই ডিফেক্ট অফ কাষ্টিং পঢ়িম। প্ৰথম আহি গ'ল গেছ ডিফেক্ট। গেছ ডিফেক্টটো মানে কি হয়, যোনবোৰ সৰু সৰু গেছ থাকে না, গেছ মল্টেন মেটেলৰ মাজত গেছ থাকে, সেইখিনি যদি তোমাৰ এনট্ৰেপড হৈ থাকে, মল্টেন মেটেলৰ পৰা যদি ওলাই যাব নোৱাৰে, তাৰ পৰচিটি চেণ্টটোৰ যদি পৰচিটিটো ভাল নহয়, তেতিয়া ওলাই যাব নোৱাৰিব। ওলাই গ'লে তেতিয়া কিছুমান সৰু সৰু হোল ফৰ্ম হৈ যায়। সেইবিলাকক কি বুলি কয়, গেছবোৰ যেতিয়া মল্টেন মেটেল ঠাণ্ডা হৈ যাব, সৰু সৰু হোল মেটেলটোৰ ভিতৰত দেখা পোৱা যায়, সেইবোৰক কয় ব্ল' হোলছ বুলি কোৱা হয় বা পিন হোল পৰচিটি বুলি কোৱা হয়। তো সেইটোৱে হ'ল গেছ ডিফেক্ট। বুজি পাইছা? নেক্সট আহি গ'ল আমাৰ কি ডিফেক্ট থাকিব পাৰে। প'ৰিং ডিফেক্ট থাকিব পাৰে। এটা প'ৰিং ডিফেক্টটো হ'ল তোমাৰ মিশ্ৰণ বা কোল্ড ছাণ্ট থাকিব পাৰে হা। মিশ্ৰণ মানে কি হয়, যদি মানে তোমাৰ মিশ্ৰণ মানে কি, যদি ফ্লুইডিটিটো যদি বেছি হৈ যায়, মানে কি এই মিশ্ৰণ ইজ কজড when the metal is unable to fill the mold cavity completely and thus leave unfilled cavity। মানে তোমালোকক এটা ডায়েগ্ৰাম দেখালে মই গম পাবা। এইটো চোৱা মিশ্ৰণৰ হা, মিশ্ৰণত তোমালোকে এইটো চোৱা যে কি মল্টেন মেটেলটো এনেকৈ গৈ এইখিনি আনফিল্ড কেভিটি অকণমান থাকি গ'ল। মানে মল্টেন মেটেলটোৰ ফ্লুইডিটিটো যদি ভাল নহয়, তেতিয়াহ'লে ই গৈ এটা টাইমত গৈ ৰখি যায়, এইখিনি জেগাত কেভিটি থাকি গ'ল, গোটেইখিনি ফিল আপ নহ'ল মানে কেভিটি, সেইটোকে কয় মিশ্ৰণ। কোল্ড, তাৰপিছত নেক্সট আহিছে ইয়াতে কোল্ড ছাট কি হয় তোমালোকে চোৱা, এইটো হৈ গ'ল তোমালোকৰ কোল্ড ছাট মানে কি, ইফালৰ পৰা ফ্লুইড গৈছে, ইফালৰ পৰা ফ্লুইড সোমাইছে, দুটা ছাইডৰ পৰা যদি ফ্লুইড মল্টেন মেটেল, ইফালৰ পৰা যদি মল্টেন মেটেল সোমায়, ইফালৰ পৰা যদি মল্টেন মেটেল সোমায়, তেতিয়াহ'লে কি হ'ব, দুটা মিক্স হ'ব লাগিছিলে ভালকৈ, কিন্তু মিক্স হৈছে, কিন্তু মাজতে অকণমান গেপ থাকি গ'ল, ওপৰত অলপ তলত অকণমান গেপ থাকি গ'ল। তো সেইটোকে ভালকৈ যদি মিক্স নহয়, প্ৰপাৰ যদি মিক্সিং নহয়, তেতিয়াহ'লে সেইটো কি বুলি কয়, কোল্ড ছাট বুলি কয়। এই কোল্ড ছাট ইজ কজড when two different stream, ইফালৰ পৰা এটা সোমাইছে, ইফালৰ পৰা এটা সোমাইছে, হয় নাই, অফ two different stream of molten metal does not fuse properly, মানে মিক্স যদি ভালকৈ নহয়, forming a discontinuity in the casting, তেতিয়া ডিছকণ্টিনিউটি ফৰ্ম হৈ যায়, সেইটোকে কোল্ড ছাট বুলি কয়। ইফেক্টটো হ'ব পাৰে হট টিয়াৰ মানে এনেকুৱা ধৰণৰ ডায়েগ্ৰামটো চোৱা, ক্ৰেক ফৰ্ম হৈছে, দেখিছেনে, যদি ক্ৰেক ফৰ্ম হয় মল্টেন মেটেলটোৰ ভিতৰত, তেতিয়া হয়তো হট টিয়াৰ বুলি কয়। টু প্ৰমোট ডাইৰেকশ্যনেল চলিডিফিকেশ্যন হুৱেন চিল আৰ ইউজড, মানে মই দেখিবা প্ৰপাৰলি যদি চলিডিফিকেশ্যন কৰিব লাগে, তেতিয়া চিল ইউজ কৰা যায়। এইটো চিল হয়, দেখিছেনে, এইটো চিল। চিল মানে কি, এক্সটাৰ্নেল চিল আৰ মাছেছ অফ হাই হিট কেপাচিটি, মানে চিল মানে কি, মল্টেন মেটেলটো প্ৰপাৰলি ঠাণ্ডা কৰাৰ কাৰণে চিল ইউজ কৰা যায়, কিন্তু মানে এক্সটাৰ্নেল মাছ কিছুমান ইউজ কৰা যায়, যাৰ হিট কেপাচিটিটো বেছি হয়, আৰু সি মানে কি হয়, হিটটো পটককৈ ৰিলিজ কৰিব পাৰে। মানে চিল মানে যদি কোৱা হয়, ইন শ্বৰ্ট তোমালোকে মনত দেখিবা ডাইৰেকশ্যনেল চলিডিফিকেশ্যন, প্ৰপাৰ ডাইৰেকশ্যনত মানে চলিডিফিকেশ্যন কৰাৰ কাৰণে চিল ইউজ কৰা যায়। বুজি পাইছেনে? সেইটোৱে লিখিছে, টু প্ৰমোট ডাইৰেকশ্যনেল চলিডিফিকেশ্যন হুৱেন চিলছ আৰ ইউজড, দেন large amount of concentration stress will be associated with each of the solidification, মানে যেতিয়া আমি চিল ইউজ কৰোঁ ঠাণ্ডা কৰাৰ কাৰণে, তেতিয়া মানে কিছুমান কি হয়, কনচেনট্ৰেশ্যন ষ্ট্ৰেছ কিছুমান ফৰ্ম হয়, মানে চলিডিফিকেশ্যন টাইমত, মানে সেই চলিডটোৰ ভিতৰত, আৰু সেই ষ্ট্ৰেছবোৰৰ কাৰণে কিছুমান হট টিয়াৰ ফৰ্ম হয়, মানে সেই ষ্ট্ৰেছবোৰৰ কাৰণে হট টিয়াৰ হয়, মানে ক্ৰেক্স ফৰ্ম হয়, আৰু সেই ক্ৰেক্সবোৰকে কি বুলি কয়, হট টিয়াৰ বুলি কয়। বুজি পাইছা? তো ইম্পৰ্টেণ্টখিনিয়ে মই তোমালোকক ডিফেক্ট দেখাই দিছোঁ। এনেতো ডিফেক্ট বহুতকেইটা আছে, তোমালোকে ইয়াতে চাব পাৰা ডিফেক্টখিনি। গেছ ডিফেক্ট ক'লোঁ যোনটো, তাৰপিছত মল্ডিং মেটেল ডিফেক্ট আছে, গেটিং ডিজাইন আছে, তেনেকৈ গেটিং ডিজাইনৰ ডিফেক্টখিনি আছে, হয় নাই। হট টিয়াৰটো এইমাত্ৰ ক'লোঁ। শ্ৰিংকেজ কেভিটি কিছুমান ফৰ্ম হয়। শ্ৰিংকেজ কেভিটি মানে কি হয়, যেতিয়া শ্ৰিংক হ'ব, বস্তুটো সৰু হৈ গৈ থাকিব ঠাণ্ডা হোৱাৰ টাইমত, তেতিয়া কিছুমান কেভিটি ফৰ্ম হয়, সেইটো শ্ৰিংকেজ কেভিটি। তাৰপিছত নেক্সট আহিব মিশ্ৰণ নহ'লে তোমাৰ কোল্ড ছাট, সেইটোতো মই পঢ়ালোৱেই। তো এইখিনি ডিফেক্টে আছে, বুজি পাইছা? তো তোমালোকৰ কাষ্টিঙৰ থিয়ৰিখিনি কমপ্লিট হ'ল, আমি MCQ খিনি কণ্টিনিউ কৰিম কাষ্টিঙৰ। তো আজি ভিডিঅ'টো ইয়াতে ষ্টপ কৰিছোঁ।